আৰু এতিয়া মই পাকামুচি আছোঁ, যিহেতুকে আজি মাধৱদেৱৰ তিথি, গোটেই ঘৰ দুৱাৰবোৰ অলপমান পৰিষ্কাৰ কৰিব লাগিব। খিৰিকী পৰ্দা কাপোৰ অলপমানো ধুই দিয়া হৈছে। এতিয়া মই ড্ৰয়িং ৰুমটো মচি হৈছে আৰু বাকীকেইটা ৰুম মচিবলৈকে আছে। ঠিক আছে, তেন্তে মই কামখিনি কৰি লওঁ, একেবাৰে আহি পেলাই আপোনালোকক লগ পাই আছোঁ আজৰি হৈ। হাই গাইজ, গুড মৰ্ণিং, আশা কৰিছোঁ সকলো ভালে আছে। আজি 27 তাৰিখ শুকুৰবাৰ, আজি হৈছে মাধৱদেৱৰ তিথি, সেইটো কাৰণে আজি ৰাতিপুৱা সোনকালেই উঠিলোঁ। উঠি পেলাই চাহকণ খাই পেলাই মই ঘৰৰ কামত লাগি গৈছোঁ, মানে গোটেই ঘৰ পাকা চাকা মচি কাপোৰ কানিকেইটা তিয়াই পেলাই মই জাষ্ট গা ধুই এইমাত্ৰ আহিছোঁ। আৰু এতিয়া বাজিলে 11টা, দোকানো যাবলৈ আছে। আজি দোকান দেৰিকৈ যাম বুলি ভাবি আছিলোঁ কালিৰ পৰাই, যিহেতুকে তিথি নহয় জানো, তিথি বুলি ক'লে আমাৰ ঘৰ দুৱাৰখন অকণমান চাফ চিকুণ হ'লে নিশ্চয় মনটো ভাল লাগে। সেইটো কাৰণে গোটেই ঘৰ মচিলোঁ, চোতাললৈকে কাপোৰ কানিকেইটা ধুলোঁ। ইয়াত দেখিছেনে পৰ্দা কাপোৰ পূৰা খোলা আছে, পৰ্দা চৰ্দা গোটেইখিনি ধুই দিলোঁ। আৰু এতিয়া ভাত বনাই আছোঁ, ভাত অকণমান খাম আৰু দোকান যাম, নহ'লে 12টাই বাজি যাব। আৰু ভাবিলোঁ মই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ এতিয়াৰ পৰাই, নহ'লে থাকি যাব। আৰু ভিডিঅ'টো চাব শেষলৈকে, যদি ভাল পায় প্লিজ লাইক কৰিব, আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ চাই কেনে লাগিল। আৰু আজি ভাবিছিলোঁ মই দোকান নাযাওঁ, ঘৰতে থাকিম, কিন্তু মোৰ বিশেষ এটা কাম আছে, মানে মোৰ থ্ৰেডিং কৰিবলৈ আছে। চাওকচোন, একদম থ্ৰেডিং গজি অৱস্থাই নাই, এমাহ মানে হৈ গ'ল থ্ৰেডিং কৰা নাই। আৰু কি হয়, বহুতে কয় মোৰ পাৰ্লাৰ আছে নিজৰে, মই লোকৰ তাত গৈ কিয় থ্ৰেডিং কৰোঁ, বহুতে কয় তেনেকৈ। কিন্তু এটা কথা মই কওঁ, আপোনালোকৰ তেনেকুৱা হয় নাই মোক জনাবচোন, যোনে এবাৰ যাৰ হতুৱাই থ্ৰেডিংটো কৰে, সেই বাজনীৰ হতুৱাই নকৰাই পেলাই বেলেগৰ তাত গৈ থ্ৰেডিংটো কৰালে কিবা সন্তুষ্ট হোৱা যেন নালাগে। মোৰ কিন্তু তেনেকুৱা হয় দেই, আপোনালোকৰ কেনেকুৱা হয় বাৰু জনাবচোন। মই যাৰ হাতেদি কৰোঁ, তেখেত নাথাকিলে মই লাগিলে নকৰিমেই, কিন্তু মই বেলেগৰ হাতেদি কেতিয়াও নকৰোঁ। মোৰ খুব চিনাকি বহুত দিনৰে হ'ল বৌ এজনী আছে, আগতে মই ফাৰ্ষ্ট বেলেগৰ তাত কৰিছিলোঁ, কিন্তু বৌৰ ওচৰত কৰাৰ পৰা আজি 1.5 বছৰমানৰ পৰা বৌৰ তাতেই যাওঁ। বৌৰ যদি বন্ধ থাকে মই তেতিয়া আৰু নকৰোঁ, লাগিলে মই নেক্সট দিনাখনলৈ ৰখি দিওঁ। আৰু কাইলৈ আচলতে মোৰ অকণমান ফুৰিবলৈ যাব লগা আছে, ফুৰিবলৈ যাম বুলি ভাবিছোঁ, নাজানো কি হয়, যদি যাওঁ নিশ্চয় ব্লগ বনাম, দেখাম আপোনালোকক। সেইটো কাৰণে ভাবিলোঁ বৰ্ডাত গৈ থ্ৰেডিংটো কৰি আহোঁ। আৰু এতিয়া আহি পালোঁ সেই পাকঘৰ, সেয়া দেখিছেনে দালি জাষ্ট হৈছে, আৰু ভাতটো বহাই দিছোঁ, উজেন মাৰিব আৰু। বাকী খুৰীয়ে নামঘৰৰ পৰা আহি পেলাই বনাবহি, মই দোকানলৈ দেৰিয়ে হ'ব যে, দোকান যামগৈ। ঠিক আছে তেন্তে, মই একেবাৰে ওলাই কৰি ৰেডি হৈ লওঁ। হাই গাইজ, আৰু মই ওলাই মেলি ৰেডি হ'লোঁ, এতিয়া 12টাই বাজিলে, মই যাবলৈ ওলাইছোঁ, দেৰি হ'লেও যাবই লাগিব, কিয় লাগিব মই আপোনালোকক ক'লোৱেই অলৰেডি। ঠিক আছে তেন্তে, স্কুটিত বহি আছোঁ, গৈ লওঁ। আহি পেলাই মই পাৰ্লাৰ পালোঁহি, কিন্তু থ্ৰেডিং কৰিবলৈ যাম বুলি যে কৈছিলোঁ, মোৰ দোকানৰ সন্মুখতে কাষ্টমাৰ ৰখিয়ে আছে, মোলৈ ফোন মাৰি আছে, মোক মানে চলাই আহিবলৈ শান্তি দিয়া নাই। সেইটো কাৰণে এই চাবি দোকানটো খুলি লওঁ, খুলি কামটো কৰি পেলাইহে মোৰ কামটো কৰিবলৈ যাব পাৰিম। সেয়া আৰু কি কৰিব, উপায় নাই। সেয়া আমাৰ ছাৰ একে আজি ভাতৰটো হৈ আছে, গোটেইটো ভাতৰ নিচিনা লাগিছে। ঠিক আছে তেনে, মই দোকানটো খুলি লওঁ। আৰু এতিয়া দোকানৰ পৰা ওলাই পেলাই গৈ আছোঁ, 2টা বাজিলে, আৰু আমাৰ এইকেইটা ভাত খাবলৈ অহাই নাই, মই মাতিবলৈ গৈ আছোঁ এতিয়া ভাত খাবলৈ। আৰু বৰষুণ দি আছিলে ইমান, দেখিছেনে এতিয়া অকণমান কমিছে। হাই গাইজ, আৰু এতিয়া বাজিলে 3:30, আমি ভাত চাত খাই আজৰি হ'লোঁ দোকানত, আৰু মই থ্ৰেডিং কৰিবলৈ যাবই পৰা নাই, সময় মিলা নাই। আৰু এতিয়া আকৌ এটা থ্ৰেডিং কৰি লওঁ, তাৰপিছতে যদি ফ্ৰী পাওঁ যাম আৰু। আৰু আজি কিবা নহয় কিবাটো কৰিবই লাগিব, মই যেনেকৈ নহওক আজি কৰিবই লাগিব, নহ'লে নহ'ব। হাই গাইজ, আৰু এতিয়া বাজিলে 4:30, এই মাত্ৰ মই আজৰি হৈছোঁ কামকেইটা কৰি, আৰু এতিয়া বেগ চেগ একদম লৈ লৈছোঁ, থ্ৰেডিংটো কৰি আহোঁগৈ, নহ'লে 6টা বজাত দোকান বন্ধ হৈ যাব। আৰু মই ক'ৰবাত গৈছিলোঁ, আৰু তাই আজি দিনটো নাছিলে, ক'ৰবাত গৈছিলে পূজা খাবলৈ নে ক'লে নাজানো। আৰু এতিয়া আহি পেলাই ওলাইছেহি, তাইও যাব এতিয়া মোৰ লগত, মইতো স্কুটি চলাই যাম, হেলমেটটো লোৱা। আৰু ঠিক আছে তেন্তে, মই গৈ পেলাই কামটো কৰাই লওঁ, আৰু কাইলৈ যিহেতুকে ফুৰিবলৈ যাম, থ্ৰেডিংটো নকৰাকৈ বেয়া লাগে যে, সেইটো কাৰণে। তাইও থ্ৰেডিং কৰিব পাৰে, কিন্তু মানে মইহে মানে বৌৰ ওচৰত কৰি থকা অভ্যাস হৈ গ'ল যে, সেইটো কাৰণে চবৰে হাতেদি কৰিবলৈ বেয়া পাওঁ।
ঠিক আছে তেন্তে গৈ যাওঁ। লাইট অফ কৰিলোঁ, ফেন অফ কৰিলোঁ। থ্রেডিং কৰিব গৈ আছে, থ্রেডিং। বৰষুণ দিছে, বৰষুণটো কাম নাই আৰু, দি থাকে খালি ন। ই পানী কোনে পেলালে চাওক, এইটো মানে থাকিবই আৰু। এইটো যদি নাথাকে 1000 টকা কোনে দিব? তুমিয়ে দিবা, মই ক'লো না। ওই পিছদিনা বহা হেলমেট লগাই ন, পিছদিনা বহিলেও হেলমেট লগাব লাগে। এয়া এতিয়া আমি গৈ আছো, পাই গলোহি আমি আহি। এইপিনে যায় থ্রেডিং কৰিব বহিছে। এতিয়াহে মোৰ ভাল লাগিছে, কৰি ল'লোঁ। একপাক মোক সোমোৱাকৈতো নোৱাৰোঁ আপোনাৰ দোকানত। মাল চাল কেতিয়া আনিব আকৌ? খুলিব নেকি আকৌ? জানো, কাপোৰে অহা নাই ন, ওলা না, ডাইৰেক্ট গাড়ী যোৱা নাই। বাইক যে খুন্দিয়াইছিলে, এইটো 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 আমাৰ দোকানৰহে বজাৰ। আহি গ'লো গেলামাল দোকান, বজাৰকেইটা কৰি লওঁ। বজাৰ কৰি ল'লোঁ মই, বহুত কৰিলে তাই বজাৰ। হাই গাইজ, গুড ইভিনিং। আৰু ভাবিছে চাগে, অলপ আগতে দোকানত আছিলোঁ আৰু এতিয়া পানীৰ কাষত পালোহি। মানে মই আহি গ'লোঁ হাতীমুৰালৈ আৰু সকলোৱে কৈ আছে হাতীমুৰাত কিবা উদ্যান বনাই আছে, বৰ ধুনীয়া হৈ গৈ আছে হাতীমুৰাখন কলিয়াবৰৰ আগতকৈ। আৰু বিশেষকৈ পানী বাঢ়িছে যিহেতুকে এইকেইদিন কণ্টিনিউ আমাৰ কলিয়াবৰ ফালে বৰষুণ দি আছে আৰু পানী বাঢ়িছে বুলি কৈছে। মই 10 দিনমান আগত আহিছিলোঁহে, তেতিয়াও বাঢ়িছিলে বাৰু, কিন্তু এতিয়া তাতোতকৈ বেছি বাঢ়িছে বুলি বহুতৰ মুখতেই শুনিছোঁ। আজি 2-3জনীমান কাষ্টমাৰো ক'লে দোকানত, আৰু যিহেতুকে আবেলিৰ টাইম, পানীৰ কাষত খুবেই ভাল পাওঁ, খুব প্ৰিয়। আৰু হাতীমুৰাৰ বুলি ক'লে নিশ্চয় সকলোৱে যোনজন আহিছে সেইসকলে গমেই পাব হাতীমুৰা বুলি ক'লে কিমান মানে খুব সুন্দৰ পৰিৱেশ, চাৰিও কাষ পানী, খালী পানী, মাজতে মন্দিৰটো। আজি অৱশ্যে মই এনেই আহিলোঁ পটককৈ ওলাই এপাক,
যোনটো দোকানতে আছোঁ, ক'তো যোৱা নাই। যিহেতুকে মই থ্ৰেডিং কৰিব গৈছিলোঁ, স্কুটি লৈ ওলাই আহিছিলোঁ এপাক, সেইটো কাৰণে ভাবিলোঁ পটককৈ এপাক চায়ে আহোঁ। আৰু এইখন তলা মাৰি থোৱা হৈছে, ভিতৰত যিহেতুকে মানুহ চানুহ সোমালে লেতেৰা কৰি দিব পাৰে সেইটো কাৰণে। ঠিক আছে, তেন্তে মই আপোনালোকক অকণমান ভিউজটো দেখাই দিছোঁ, চাওকচোন। আৰু বৰ বেছি সময় থাকিবলৈ নাপালোঁ, আৰু ইয়াত আহিলে মোৰ ঘৰ যাবলৈ মন নাযায়। খুব ভাল পাওঁ, পানীৰ কাষতে বহোঁ, দুই একপি ফটো উঠোঁ। আৰু ইয়াতে মোৰ লগৰ দুই তিনিজনীমান আছে, লগ হওঁ। আজি কোনো নাই, মই আৰু মোৰ পাৰ্লাৰ ছোৱালীজনী আহিছিলোঁ। মন্দিৰৰ ফালে নগ'লোগৈ যিহেতুকে পিছবেলাৰ সময়, পিছে পৰে এদিন আহিম। আৰু মোৰ চাকি জ্বলাবলগীয়া হৈয়ে আছে। আৰু এতিয়া গৈ আছোঁ মই আকৌ দোকানৰ ফালে, কাৰণ পাৰ্লাৰ মই ভালকৈ বন্ধ কৰাই নাছিলোঁ। এতিয়া বাজি গ'ল 5:30 আৰু বন্ধ কৰিবলৈ আধা ঘণ্টা আছে। ঠিক আছে, তেন্তে হাতীমূৰৰ পৰা দোকানলৈ যোৱাৰ ৰাস্তাটো আপোনালোকে চাওকচোন এবাৰ। আৰু এতিয়া আহি আহি মই পাই গ'লোহি জখলাবন্ধা বজাৰৰ ভিতৰত। ঠিক আছে, তেন্তে ভিডিঅ'টো আৰু আগ নবঢ়াওঁ। মই এতিয়া দোকান যাওঁ, বন্ধ কৰোঁ, তাৰপিছত ঘৰ যাব লাগিব, 6:00 হ'ল। ভিডিঅ'টো যদি ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু কোনোবা যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব, যাতে মোৰ ভিডিঅ'ৰ আহিবলগীয়া নতুন নতুন ন'টিফিকেশ্যনছবোৰ আপোনালোকে পাই থাকে। বাই বাই। Tell me that you love me, even if it's